বন্ধুসকল, আমি কোভিড পজিটিভ ব্রিয়েন রবিদাসৰ লগত আছো। তেখেতৰ জীৱনৰ আবেলি বেলাৰ সময়ছোৱাৰ কথাখিনি আমি জানিম। নমস্কাৰ বৃন্দাস ডাঙৰীয়া, আপুনি এগৰাকী ভাৰত চৰকাৰৰ মানে টেলিকম বিভাগৰ কৰ্মচাৰী নহয় জানো? আপোনাৰ ৰিটায়াৰ হোৱা 3 বছৰ হ'ল, হয় হয়। আপোনাৰ শৈশৱকালৰ বা কৰ্মময় জীৱনৰ ক্ষেত্ৰত তিতা মিঠা কেহা দুআষাৰ আমাক ক'ব নেকি? চাকৰি জীৱন মই প্ৰথমতে 1980 চনত, হয়, আন্দোলন সময়ত মই প্ৰথম স্কুলত চায়েন্স টিচাৰ হিচাপে জইন কৰিছিলোঁ, হয়, জ্ঞানদীপ এম স্কুলত। হয়, তাত কিছুদিন থকাৰ পিছত মই টেলিকমিউনিকেশ্যনৰ টেলিফোন অপাৰেটৰ পোষ্টৰ কাৰণে এপ্লাই কৰি থৈছিলোঁ। হয়, তাৰপিছত খবৰ আহিলে, সেই সময়ত তাৰমানে খুব আন্দোলন চলি থকাৰ কাৰণে ট্ৰেইনিং চেণ্টাৰ বন্ধ আছিলে। হয়, বন্ধ থকাৰ কাৰণে মই ভাবিলোঁ এনেই থকাতকৈ মই স্কুলতে জইন কৰি দিওঁ। হয়, স্কুলত শিক্ষকতা কৰি আছিলোঁ। হয়, তাৰপিছত শিক্ষকতা কৰি থাকোঁতেই স্কুলত কিমান দিন শিক্ষকতা কৰিলে? বেছিদিন নকৰিলোঁ, তাত তাৰমানে এইফালে হেৰিটো আহিয়ে গ'ল, আহি গ'ল কাগজ। হয়, তাৰমানে হেডমাষ্টাৰে কিন্তু এৰি দিয়া নাছিলে। হয়, ৰেজিগনেশ্যনটো হেডমাষ্টাৰ নল'লে। হয়, এছিষ্টেণ্ট হেডমাষ্টাৰ হাতত জনাতে কপি মই গুচি আহিলোঁ। হয়, তেখেতসকলে ভাবিছিলে এম স্কুলৰ পিছত আমাৰ চায়েন্স টিচাৰ লাগিব, হাইস্কুল খুলিম। হয়, অৱশ্যে হ'লগৈ হাইস্কুল। হয়, তো সেইকাৰণে এৰি দিয়া নাছিলে। কিন্তু মই চাকৰি সংক্ৰান্তত আকৌ এই চেণ্টাৰৰ চাকৰি পোৱাৰ কাৰণে গুচি গ'লোঁ। হয়, ট্ৰেইনিং চেণ্টাৰ খোলাৰ পিছত তাত ট্ৰেইনিং ল'লোঁ 3 মাহ। হয়, ট্ৰেইনিং লৈ ট্ৰেইনিং ক'ত ল'লে? ট্ৰেইনিং গুৱাহাটী ঘৰলৈ মুখত ট্ৰেইনিং চেণ্টাৰ আছে আমাৰ। হয়, তাত 3 মাহ লৈছিলোঁ ট্ৰেইনিং। হয়, সেই ট্ৰেইনিং সময়ছোৱাত আৰু এটা ঘটনা হৈছিলে। হয়, মোৰ এক্সিডেণ্ট এটা হৈছিলে। হয়, শিলপুখুৰীত চিটি বাছৰ পৰা পৰি ভৰি ভাগিছিল। তাৰপিছত তেওঁ বহুত দীঘলীয়া কাহিনী। তেতিয়া বিবাহ পতাই নাই? নাই, বিয়া নাই। মই তাৰপিছতে ট্ৰেইনিং সমাপ্ত কৰাৰ পিছত মোৰ এপইণ্টমেণ্ট দিলে ইয়াত জইন কৰিলে বোকাহাটত। মই বিচাৰিছিলোঁ যোৰহাটত। হয়, কিন্তু ক'লে যে আপোনালোকক অলপ দিন ভিতৰতে ঘূৰাই লৈ আহিম বুলি ক'লে। হয়, পিছত আৰু নিমিলে আৰু। হয়, গৈ ইয়াতে জইন কৰিলোঁ। জইন কৰি সেই সময়ত আন্দোলনৰ সময়ত বহুত মানে সমস্যাৰ সন্মুখীন হৈছিল আমাৰ চাকৰিয়ালসকলে। হয়, বিশেষকৈ ৰাতি ডিউটি কৰিব আহিলে আৰ্মি ধৰে। হয়, আকৌ আৰ্মিৰ পৰা হেৰি কৰি কাৰ্ড দেখুৱালেও সিহঁতে দম দিয়ে খুব সেইধৰণে তেনেকৈ কৰি কৰি ডিউটি কৰিছিলোঁ। হয়, আৰু ডিউটিৰ সময়ছোৱাতো হয় কিছুমানৰ বৰ অভদ্ৰ আচৰণো আছিলে। হয়, সেইবিলাকো সহ্য কৰিব লগা হৈছিলে। বহু ধৰণৰ বিকাশ। আপুনি বিবাহ কিমান চনত পাতিছে? 1985 চনত পাতিছে। 85 চনত? হয়। আপোনাৰ সংসাৰৰ অকণমান ক'ব নেকি? মই 1985 চনত মই বিবাহ কাৰ্য সম্পন্ন হয়। হয়, আৰু মোৰ ছোৱালী দুজনী, বিশেষকৈ ডাঙৰজনী ছোৱালী 1986 চনত জন্ম হয়। হয়, ইয়াতে বোকাহাটত আপোনাৰ পুৰহিতী গাঁৱত। হয়, আৰু দ্বিতীয়গৰাকী ছোৱালী 88ত হয় জন্ম হয় আপোনাৰ দগাঁও। হয়, ভাড়াঘৰত আছিলোঁ। হয়, ঘৰতে জন্ম হয়। তাৰপিছত ভাড়াঘৰত থাকোঁতে আমাৰ প্ৰায় 18 বছৰ কাল গ'ল ভাড়াঘৰ। হয়, তাৰপিছতে আৰু মাটিডোখৰ লৈ বৰাবাৰ স্থায়ী হিচাপে গৃহ। হয় হয়, ডিপাৰ্টমেণ্টৰ পৰা লোন। আপোনাৰ ছোৱালী দুজনীয়ে পঢ়া শুনা কৰি কিবা চৰকাৰী জব পাইছে নেকি? তেওঁলোকৰ পঢ়া শুনা বৰ ভাল আছিলে বাবে ভগৱানৰ ওপৰত আপোনালোকৰ আশীৰ্বাদত। হয়, তেওঁলোকৰ দুয়োজনীয়ে এম টেক কৰি হয় দুয়োখন ইউনিভাৰ্চিটি এছিষ্টেণ্ট প্ৰফেচাৰ হিচাপে চাকৰি কৰি আছে। কোন ইউনিভাৰ্চিটি? ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ সৰুজনী আছে। হয়, ইঞ্জিনিয়াৰিং কলেজৰ এছিষ্টেণ্ট প্ৰফেচাৰ। হয়, আৰু ডাঙৰজনীক বিয়া দিলোঁ মই লখিমপুৰত। হয়, লখিমপুৰৰ বিয়া তাতে থাকে। আৰু লখিমপুৰ কলেজ এপ্লাই কৰিলোঁ, তাতে চাকৰি পালে। হয়, অটোনমাছ ইউনিভাৰ্চিটি বৰ্তমান লখিমপুৰ কলেজখন। হয়, তাত এছিষ্টেণ্ট প্ৰফেচাৰ হিচাপে জইন কৰিলোঁ 2020 চনত জইন কৰিছিলোঁ। হয়, আপোনাৰ এতিয়া বৰ্তমান আপোনাৰ পৰিবাৰ আপুনিহে থাকে ঘৰত? বৰ্তমান আমি দুজনীয়া। হয়, আপোনাৰ আপোনাৰ সংসাৰখনক লৈ পেলাই আপুনি সুখী নে? মই বৰ্তমান সম্পূৰ্ণ সুখী বুলিয়ে ক'ব লাগিব, কাৰণ মোৰ সকলো ফালৰ পৰাই মই সুখী। শিক্ষা দীক্ষা দিলোঁ তেওঁলোকক, তেওঁলোকে যিধৰণে ল'লে সেইধৰণে শিক্ষা দীক্ষা লৈ উপযুক্ত চাকৰিও পালে। হয়, গতিকে তাৰ বাবে আমি উভয়ে সুখী।
কিছুমানে কয় আপোনাৰ ছোৱালী থকা মানুহবিলাক সুখী নহয়, ল'ৰা এটা লাগেই বুলি। আপুনি ল'ৰা এটা অনুভৱ কৰে নেকি? ল'ৰা অৱশ্যে নথকা না আছিলে, কিন্তু এতিয়া ভগৱানৰ কৃপা দুটা ল'ৰা তেনেকৈ নষ্ট হৈ তেওঁ অসুখ হৈ থকাৰ কাৰণে নষ্ট সময়তে তাৰমানে হেৰি হৈ নষ্ট হৈ গ'ল। আপুনি কিবা দুখ অনুভৱ কৰে নেকি? আপুনি সেইকাৰণে দুখ অনুভৱ নকৰোঁ এইকাৰণে যে যি দিছে সেয়া উপযুক্ত মানে সম্পূৰ্ণৰূপে সকলো ফালৰ উপযুক্ত হোৱাৰ কাৰণে আমি সন্তোষ প্ৰকাশ কৰিছোঁ। হয়, এতিয়া আপোনাৰ অসুখ হৈ আছে, ক'ভিড পজিটিভ হৈ আছে, হয়, আপোনাৰ পৰিবাৰো পজিটিভ হৈ পেলাই নিগেটিভ হৈ ঘৰলৈ গ'লগৈ, হয়, এতিয়া আপোনাৰ ছোৱালী দুজনীয়ে কেনেধৰণে পদক্ষেপ লৈছে? তেওঁলোকে বহুত যত্ন লৈছে। হয়, এতিয়া সৰুজনীয়ে ডি চি পৰা পাৰ্মিশ্যন লৈ আহি ঘৰত আহি এতিয়া ঘৰত মানে চোৱা চিতা কৰিছে। আপোনাক কোন কোন কৰি আছে? ডাঙৰজনীয়ে ফোনতে সদায় মানে দিয়া পৰামৰ্শ, আনকি এছ ডি এমৰ ছাৰৰ লগতো কথা পাতি থাকে, এতিয়াও অলপ পাতিব বুলি ক'লে মানে মোৰ যে আকৌ পজিটিভ ওলাই গ'লো, সেইটো কাৰণে কেনেধৰণে কি সেইবিলাক পাতি আলোচনা কৰিয়ে থাকে। আপোনাৰ জোঁৱায়ে কিমান পদক্ষেপ লৈছে? সম্পূৰ্ণ সহায় বহুত মানে আগভাগ লৈছে, তেওঁ থাকেই লগতে, তেওঁ বৰ্তমান এতিয়া ঘৰতে আছে লখিমপুৰতে। জোঁৱাই বাহিৰত চাকৰি কৰে ৰাছিয়াত, ৰাছিয়াত কাজাখিস্তানত কৰে, অইল চেক্টৰৰ প্ৰজেক্ট মেনেজাৰ, হয়, তেওঁ ঘৰতে আছে এতিয়া, এই সেইকাৰণে গুচি আহিলে, হয় হয়, গতিকে ঘৰতে পৰা তেওঁ বহুত সহায় কৰিছে, বহুত সহায় কৰিছে, না সকলৰ পৰা দিহা পৰামৰ্শ দি আছে, ছোৱালীজনীৰ লগতে লাগি আছে। আপুনি অৱসৰপ্ৰাপ্ত বিষয়া হিচাপে আপোনাৰ দৰে যিসকল অৱসৰ লৈছে সেইসকলক আপুনি কি বাৰ্তা প্ৰেৰণ কৰিব ক'ভিড পজিটিভ হিচাপে? হয়, ক'ভিড পজিটিভ হিচাপে তেখেতসকলক মই এইটোৱে কব খোজোঁ, প্ৰথমতে ভয় খাব নালাগে, ভয় ভাৱটো ত্যাগ কৰিব লাগে। ক'ভিড হ'ল এটা ভাইৰাছ, এইটো কোনো এতিয়া অহা ভাইৰাছটো আগৰ পৰাই আছে আমাৰ গাঁত, ভাইৰাছবিধ বিভিন্ন ৰূপ খালি পৰিৱৰ্তন কৰে, ৰূপ পৰিৱৰ্তন কৰি কৰি বেলেগ বেলেগ হৈ বেলেগ বেলেগ ধৰণে তাৰ মানে কাৰ্যকাৰিতা প্ৰকাশ পায়, আৰু কেতিয়াবা উগ্ৰ হয় কাৰণে বেছি ব্যাপকতাটো বাঢ়ি যায়, আৰু কেতিয়াবা তাৰমানে তাৰ ঘি হিচাপে মানে শৰীৰত প্ৰৱেশ কৰাৰ কাৰণে কিছুমানে নিজে নিজে ভাল হৈ যায়, গতিকে সেইকাৰণে এতিয়া ক'ভিডৰ প্ৰাবল্যটো বেছি হোৱা কাৰণে অকল ইয়াতে নহয় সমগ্ৰ বিশ্বতে হৈছে, গতিকে এই বস্তুটো তাৰমানে এতিয়া মষিমূৰ কৰিবৰ কাৰণে আমি যিবিলাক চৰকাৰীভাৱে যিবিলাক কাৰ্যসূচী লৈছে, প্ৰট'কল লৈছে, সেইবিলাক মানি চলিব লাগে, সেইধৰণে মানি চলি আমি নিজকে মনোবলটো বঢ়াই মাইণ্ড পাৱাৰটো বেছি সুস্থ কৰি ৰখাটোৱে মেইন কথা হৈছে, আৰু সেই মনোবলটো আনিবলৈ হ'লে আপোনাৰ কিছুমান যোগ অভ্যাসৰ দ্বাৰা হওক, বা আপোনাৰ কিছুমান ইমিউনিটি বঢ়া বস্তু খাই হওক, বা কিছুমান আপোনাৰ সুস্থ পৰিৱেশত থাকি, আপোনাৰ স্বচ্ছতাৰ পৰিৱেশত থাকি, আপোনাৰ সকলো ফালৰ পৰা মানে নিকা কৰি ৰাখিব পৰাটোৱে হ'ল মেইন প্ৰধান কথা। আপুনি বৰ্তমান এই বোকাখাট চিকিৎসালয়ত ভৰ্তি হৈ আছে, এই চিকিৎসালয়ৰ ফালৰ পৰা যিখিনি সেৱা আগবঢ়াইছে এই সেৱাৰ ক্ষেত্ৰত আপুনি সুখী নে? মই এই যিখিনি সেৱা পাইছোঁ, মই ইয়াত অহাৰ পৰা দেখিছোঁ সেৱা ধুনীয়া ধৰণৰ মানে সকলো ফালৰ পৰা ভালকৈ পৰিচালনা কৰি আছে, গতিকে ইয়াত কোনো ত্ৰুটি হোৱা নাই, কিন্তু তাৰ মাজতে আমাৰ মানুহৰ মাজতেহে কিছুমান ত্ৰুটি দেখা গৈছে, কিছুমানে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি সজাগ নহয় পিকোৱা দেখিছোঁ, তামোল খাই কিছুমানে বেছিকৈ পিকাই থৈছে, তেনেধৰণে পৰিৱেশটো আমাৰ মাজতে বিনষ্ট হৈছে, কিন্তু চৰকাৰৰ ফালৰ পৰা সকলো ধৰণৰ সুবিধা দিছে, আৰু সেই সুবিধাখিনি আমি ভাল ধৰণে ল'ব পৰা নাই, কিছু আমাৰ মাজতেহে কিছুমান ভুল সৃষ্টি হৈছে। চৰকাৰে যিখিনি ধৰক কনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত ক'ভিড যিখিনি হস্পিটেল বনাই দিছে সুবিধাজনক, খালি আমি যিখিনি ভুক্তভোগী ক'ভিড পজিটিভ এই ব্যক্তিসকলৰ বিশেষ সজাগতা নথকাৰ কাৰণেই বিশেষকৈ চিকিৎসালয়খিনি লেতেৰা কৰিছে, নহয় জানো, বিনষ্ট হৈছে। যাই কি নহওক, আপুনি জীৱনৰ আবেলি বেলাত আপোনাৰ বহুত আনন্দ মুহূৰ্তৰ স্মৰণীয় এটা ঘটনা অকণমানকৈ জনাব নেকি? স্মৰণীয় ঘটনাটো তেনেধৰণৰ বহুত আছে, হয়, কিন্তু মোৰ এতিয়া জীৱনৰ শেষ মুহূৰ্তৰ ক'বলৈ গ'লে, হয়, মই ৰিটায়াৰ হোৱাৰ পিছত, হয়, মই যোগ মহাবিদ্যালয়ত মই এডমিশ্যন লওঁ, ভৰ্তি হওঁ, হয় হয়, আৰু মোৰ যোগ শিক্ষাটো প্ৰসাৰতা আনিবৰ কাৰণে, হয়, মই আচলতে ডিগ্ৰীটো ল'লোঁ, এতিয়া মাষ্টাৰ ডিগ্ৰী কৰি আছোঁ, হয় হয়, 30 তাৰিখৰ পৰা পৰীক্ষাও আছিলে, হয় হয়, কিন্তু মই এতিয়া পৰীক্ষা দিব নোৱাৰিম যেন পাইছোঁ, অনুভৱ কৰিছোঁ, হয়, মই মানসিকভাৱে মই একেবাৰে প্ৰস্তুত নহয়, হয় হয়, সেইটো মই মানে ভাল
মই অকল নিজৰ প্ৰথমতে নিজৰ পৰা হয় নিজৰ পৰিয়ালটো হয় তাৰপৰা মই সমাজখনৰ পৰা হয় তেনেকৈ মই আগুৱাই নিবৰ কাৰণে এই যোগাভ্যাসৰ মাজেদি নৱপ্ৰজন্মক আগবঢ়াই নিবৰ কাৰণে মই মানে মনতে এটা হেঁপাহ এটা আছে, সেই হেঁপাহটো পূৰ কৰিবৰ কাৰণে মই চেষ্টা কৰি আছিলোঁ, কিন্তু এতিয়া কি কৰোঁ নাজানো। আপোনাৰ এই যোগ অভ্যাসৰ ক্ষেত্ৰত আপুনি যিটো পদক্ষেপ ল'ম মনতে পুহি আছে, সেইটো আপোনাৰ পৰিবাৰক জনাইছে বা পৰিবাৰে আপোনাক কিবা দিহা পৰামৰ্শ দিছে নেকি? মই সকলোকে জনাইছোঁ, হয় সকলোৱে কিছু কিছু গ্ৰহণ কৰিছোঁ, কিছুমান কাৰ্যসূচী গ্ৰহণো কৰিছোঁ, হয় হয়, আৰু সেইমতে চলিছোঁ, হয় হয়। আৰু মই এনেই আমাৰ মই স্বামী বিবেকানন্দৰ সেৱা কেন্দ্ৰ এটা আছে আমাৰ বিদ্যুপুৰত, হয়, তাৰ মই এজন কাৰ্যকৰ্তা, হয়, আৰু সেই কাৰ্যকৰ্তা হিচাপে মই মানে এই যোগবৰ্গৰ কাৰ্যসূচী আমি বহুতখিনি টাউনতে কৰিছিলোঁ। আমি মোৰ সহকৰ্মী আছিলে হেমন্ত আগৰৱালা, অনিতা আগৰৱালা, আমি তিনিজনে মিলি ব্যায়ামৰ এটা সেই শিক্ষক ভৱনত আমি কাৰ্যসূচী চলাই আছিলোঁ, বহুত দিন চলালোঁ, কিন্তু এই লকডাউন হোৱাৰ পিছৰ পৰাহে বন্ধ হৈছে, এতিয়া বন্ধেই হৈ আছে। আৰু মই শিক্ষাভাগ সম্পূৰ্ণ লৈ আৰু আগুৱাই নিম বুলি ভাবিহে মই আগবাঢ়ি আহিছোঁ। আপোনাৰ জোঁৱাইকো এইটো ক্ষেত্ৰত জনাইছে চাগে, নহয় জানো? জোঁৱাই জানে, জোঁৱাইয়ে এইবিলাক ভাল ছাপোৰ্ট কৰে, ছাপোৰ্ট কৰে ন, ছাপোৰ্ট কৰিছে, আৰু তেওঁ ট্ৰেইনিং লৈছে, আনকি তাৰমানে ৰাষ্ট্ৰীয় তেওঁ লৈছিলে। বন্ধুসকল, এইজন বীৰেন ৰবি দাস গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ টেলিকম বিভাগৰ কৰ্মচাৰী, তেখেত ৰিটায়াৰ্ড হোৱা আজি 3 বছৰ হ'ল, কিন্তু তেখেতৰ যি মনোবল আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম, বীৰেন ৰবি দাস খুব সোনকালে আৰোগ্য হৈ তেখেতে মনত পুহি ৰখা যি মানে যোগ অভ্যাসৰ অনুষ্ঠান গঢ়িবলৈ গৈছে, সেই যোগ অনুষ্ঠানৰ জৰিয়তে বৰ্তমান বিশ্ব মহামাৰী কোভিড ৰোগীজনে নিৰ্মূল কৰে তাৰ কাৰণে পদক্ষেপ ল'ব পাৰে আমাৰ বীৰেন ৰবি দাস ডাঙৰীয়াই, তাৰ কাৰণে আশা ৰাখিলোঁ। আৰু জীৱনৰ আবেলি বেলাৰ সময়খিনিত শেষ মুহূৰ্তত বীৰেন ৰবি দাসৰ যি আশাৰ ৰেঙনি বতৰাই কঢ়িয়াই আনিছে আমাৰ নৱপ্ৰজন্মৰ সৃষ্টি আৰু আত্মসংস্থাপনৰ ক্ষেত্ৰত, তাৰ বাবে আমি বীৰেন ৰবি দাসক আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, আৰু লগতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে বীৰেন ৰবি দাস অতি সোনকালে কোভিড পজিটিভৰ পৰা আৰোগ্য হৈ তেখেতে মনত পুহি ৰখা কাৰ্যক্ৰমণিকা আমাৰ দৰে জনসাধাৰণৰ মাজলৈ আনি ফলপ্ৰসূ হয়, তাৰ আশাৰে ভগৱানৰ ওচৰত নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাই ভিডিঅ'টো সামৰণি বিচাৰিছোঁ। নমস্কাৰ, নমস্কাৰ, ধন্যবাদ।